ট্ৰেকিং কৰবাটো প্ৰায় আমাৰ দীঘল আছিলে, আমাৰ 12 ফুটমানৰ দীঘল আছিলে। আৰু এই সাপটো বিশেষকৈ নিশাচৰ হয়, নিশাও ওলায় আৰু মানে দিনতো ওলায়। আৰু বিশেষকৈ এই সাপটো মানে ঘূৰিবৰ কাৰণে এটা মানে টেৰিটৰি লাগে, এখন ডাঙৰ এটা স্পেচ লাগে। আৰু বিশেষকৈ আমাৰ অঞ্চলবিলাক ৰিজাৰ্ভ ফৰেষ্ট, ৰেইন ফৰেষ্ট আৰু আমাৰ এইবিলাক ৱাইল্ড লাইফ চেঞ্চুৰী আছে, সেইটো কাৰণে এই সাপবিলাক আমাৰ ইয়াত ইমান এটা মানে ভাল এটা বায়'ডাইভাৰ্চিটি আছে। আৰু সেইটো কাৰণে আমি যিমান পাৰোঁ ফৰেষ্টখিনি ৰক্ষা কৰিব লাগে, জীৱ জন্তু জংঘলখিনি আমি বিশেষকৈ আমি জংঘলবিলাক ৰক্ষা কৰিব লাগে, তেতিয়া আমাৰ যিবিলাক এইবিলাক এণ্ডেঞ্জাৰ যিবিলাক স্পেচিছ সেই স্পেচিছবিলাক আমাৰ থাকিব। যদি এনেকৈ আচলতে এইবিলাক সাপবিলাক আচলতে ইমান সঘনাই কিং কোবৰা আগতে নোলায়, এতিয়া সঘনাই ওলোৱা এটাই কাৰণ আচলতে আমাৰ ৰিজাৰ্ভ ফৰেষ্টবিলাক দিনক দিনে ধ্বংস হৈছে। আৰু ধ্বংস হোৱাৰ ফলত তেওঁলোকে বাসস্থান হেৰুৱাইছে আচলতে, আৰু বাসস্থান হেৰুৱাৰ ফলতেই আজিৰ দিনত ইমান ডাঙৰ ডাঙৰ সাপবিলাক আমাৰ জনাঞ্চললৈ আহিছে। তো সেই গতিকে মই আপোনালোকক এটাই কথা ৰিকুৱেষ্ট কৰোঁ, আপোনালোকে যিমান পাৰে প্ৰকৃতিৰ ৰক্ষাৰ হকে কাম কৰিবলৈ ওলাই আহক। আমাৰ এটা ইউটিউব চেনেল আছে ৱাইল্ড লাইফ ৰেস্কিউ ব্লগ, সেইটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, আৰু সাপৰ বিষয়ে যিকোনো কথা আপোনালোকে এই ইউটিউব চেনেলটো চালে সকলো কথা জানিব পাৰিব। গগ্ৰীণ আমি গ্ৰীণ বাৰ্ড ছ'চাইটি, আমি 2012ৰ পৰা আমি এইটো অঞ্চলত কাম কৰি আছোঁ। দিহিং পাটকাই নেশ্যনেল পাৰ্ক এতিয়া এই এৰিয়াটো ৰিচেণ্টলি এইটো ঘোষণা কৰিলে গভৰ্ণমেণ্টে, আৰু এই এৰিয়াটো বহুত বায়'ডাইভাৰ্চ ৰিচ, বহুত ৰিচ ইন বায়'ডাইভাৰ্চিটি। আৰু আমি এই অঞ্চলটোত এটা সজাগতা এটা এৱেৰনেছ আনিব চেষ্টা কৰিছোঁ, এটা ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন যে কিয় ইম্পৰ্টেণ্ট সেই বস্তুটো আমি আনিব বিচাৰিছোঁ। কাৰণ ৱাইল্ড লাইফ আৰু হিউমেনছ, যোনটো আমাৰ হিউমেন, এই দুটাই এটা আপুনি ক'ব পাৰে, যদি ৱাইল্ড লাইফ বাচি থাকে তেতিয়াহে জংঘলখন বাচি থাকিব, জংঘল বাচি থাকিলেহে আমি মানুহ বাচি থাকিম। ছ' ভেৰি চিম্পল লজিক এটা আছে ইয়াৰ ভিতৰত। ছ' আমি কিন্তু আমি ট্ৰাই কৰোঁ যিমান পাৰোঁ আমি টেৰিটৰীবোৰৰ পৰা মানে হিউমেন টেৰিটৰীৰ পৰা ৰেস্কিউ কৰি আমি সেইটো আকৌ ৰিহেবিলিট কৰি দিয়াটো আমি ট্ৰাই কৰোঁ, আমি জংঘলত আকৌ মেলি দিওঁ সেইটো। কিন্তু আচলতে সেইটো এটা টেম্পৰেৰী এটা চলিউশ্যন হয়, পাৰ্মানেণ্ট চলিউশ্যনটো তেতিয়াহে হ'ব যেতিয়া এই ৱাইল্ড লাইফবোৰ আমাৰ এই অঞ্চলবোৰত নাহা হ'ব। নাহা হ'ব মানে অকণমান কমত আমি ডিফৰেষ্টেশ্যন হৈ ডিফৰেষ্টেশ্যন আমি এতিয়া ঘনাই আমি মানে এইটো বস্তু আমি এনকাউণ্টাৰ হৈছে। এতিয়া বেছিদিন হোৱা নাই, ধৰি লওক আপোনাৰ 5-6 বছৰৰ ভিতৰত এতিয়া এনেকুৱাই মানে এভৰি ডে আমি বহুত ৰেস্কিউ কল এই মাহতে আৰু মানে ফাউকদাই 2টা ৰেস্কিউ কৰিছে আৰু মই 1টা ৰেস্কিউ কৰিছোঁ আজি লগাই 2টা মানে 4টা হৈছে এই বেছিদিন হোৱা নাই। এইবোৰ বস্তু আচলতে নোলায় নোলায় আচলতে আগতে ওলোৱা দেখি নাপায়, সেইকাৰণে মানুহে সুধে কিং কোবৰা দেখিছা নেকি, মানে আচলতে ৰিজাৰ্ভ ফৰেষ্টবিলাক ধ্বংস হৈ গৈছে নহ'লে। আৰু মানে সেইটো কথা আমি ট্ৰাই কৰোঁ যে বাসস্থানবিলাক আমি হেবিটেট ফ্ৰেগমেণ্টেশ্যন হৈছে, তো আমি বিচাৰোঁ যে গোটেই মানুহখিনি আমাৰ যিমান পাব্লিক আছে তেওঁলোকে